পুনৰ স্বাগতম জনাইছোঁ মই মুনমিয়ে মোৰ অন্য এটা ভিডিঅ'লৈ। আজি ভিডিঅ'টো এতিয়া আবেলিয়ে হ'ল, 4:30 হ'বৰ হ'ল। অলপ দেৰি হ'ল আৰম্ভ কৰা। আচলতে ভ্লগ ৰাতিপুৱাই আৰম্ভ কৰা যায়, কিন্তু যিহেতু এগৰাকী গৃহিণী আৰু এইটি কণমানিৰ মাক, গতিকে সময়বোৰ মিলাব নোৱাৰোঁ, ভিডিঅ' কৰা নহয় চব সময়তে। আজি দেখিছেনে ঘৰত থকা সাজ যেন লগা নাই, নিশ্চয় নহয়নে? হয়, ওচৰতে সকাম এটা আছিলে, ওচৰতে মানে একেবাৰে ঘৰৰ পাছফালতে। গতিকে সকামলৈ এপাক গ'লোঁ আৰু এতিয়া আহি এইকণ সময়টো একেবাৰে আজৰি। গতিকে ভাবিলোঁ আৰু অকণমান দূৰত আমাৰ খুৰা এঘৰ আছে আৰু ভিনদেউ এজনৰ ঘৰ, সেই দুই ঘৰতে এপাক সোমাই আহিমগৈ। গতিকে ওলাইছোঁ। ৰ'বলৈ পালে আৰু আকৌ খংটো উঠেই। চাওকচোন মুখখন কেনেকুৱা কৰিছে। প্ৰথম ঘৰ পালোহি দেই, মানে খুৰাহঁতৰ ঘৰ। আহকচোন সোমাই যাওঁ। আহিলোঁ হয়, পিছে দুজন সদস্যৰে এজন নাই, মানে খুৰী নাই। খুৰী গ'ল জীয়েকৰ ঘৰলৈ আৰু খুৰাৰ লগতে কথা বতৰা পাতি বহি থাকোঁতেই পালেহি বৰ্তা। বৰ্তা আহিছে খুৰাৰ বাৰীত কোমোৰা পুলি ৰুবলৈ। আহকচোন বৰ্তাৰ লগত অকণমান চিনাকি হওঁ। এইজন হৈছে মোৰ বৰ্তা। বৰ্তা খুব কৰ্মী দেই। এই বয়সতো বৰ্তাই কিন্তু পাচলিৰ খেতি কৰিবলৈ এৰা নাই। বৰ্তাৰ পৰাই আমি পাচলি ফ্ৰীকৈ খাই থাকোঁ। দেখিছেনে, এয়া এইখন বাৰীতে বৰ্তাই 12 মাহে কৰে বুলি ক'লেও ভুল নহয়। তেন্তে আহকচোন বৰ্তাৰ মুখেৰে বৰ্তাৰ বয়সৰ কথা জানো। মোৰ বয়স এতিয়া 67 মান হৈছে নেকি, নে 68 হৈছে জানো। কিমান হৈছে বুলিছে? অঁ, দেউতা 68। 68 বৰ্তাই কাণেৰে অলপ নুশুনে, সেইকাৰণে চিঞৰিবলগীয়া হৈছে। 68। অঁ, দেউতা অঁ, তেতিয়াহ'লে মোৰ 69। অঁ, এবছৰ। এতিয়া আহক আপোনালোকক বাৰীখন অলপ দেখুৱাই দিওঁ। এয়া দেখিছে যে মৰি আছে, এইবোৰ আচলতে লম্বা লাগি আছিলে জাতিলাও, এতিয়া মৰিছে। যেতিয়া ফলবোৰ লাগি থাকে, মানে পাচলিবোৰ লাগি থাকে, তেতিয়া দেখিবলৈ বেছি ভাল লাগে। এতিয়া পুলিবোৰ যিহেতু উঠিছেহে, অলপ দিনৰ পাছত লাগিব আৰু। অঁ, এইফালে আছে। এইবোৰ কি দিছে? এইবোৰ মাটিত বগাইছে নে কি ৰঙালাও? অঁ, এয়া ৰঙালাও। এই দেখিছেনে, বাৰীখন অৱশ্যে আমাৰ দাই, মানে যি ঘৰলৈ আহিছোঁ খুৰাৰ ঘৰৰ, ইয়াত বান্দৰৰ উৎপাত নাই, এইফালে বান্দৰ নাহে। গতিকে বৰ্তাই আমাৰ নিজৰ বাৰীত কৰিব নোৱাৰে, বা এনেকৈ ইমান জেগা সুবিধাও নাই তাত, আৰু বান্দৰৰ উৎপাত। সুবিধা থাকিলেও আমাৰ নিজৰ বাৰীতে কৰি মানে ৰক্ষা নাই আৰু বান্দৰৰ পৰা। গতিকে ইয়াত সেইখিনি সুবিধা আৰু জেগাও সুবিধা, গতিকে ইয়াত কৰেহি। এতিয়া ঘৰ আহি পালোহি। ঘৰ পাওঁতে আন্ধাৰেই হ'ল আৰু ফ্ৰেছ হ'লোঁ প্ৰথমতে। তাৰ পাছত এতিয়াতো পাকঘৰলৈ আহিব লাগিব। পাকঘৰলৈ আহি বহিছোঁহিয়ে অকণমান, আৰু এতিয়া আপোনালোকক দেখুৱাম মই ৰাতিৰ সাজত কি কি ৰান্ধিবলৈ লৈছোঁ। আহক চাই লওঁ। এটা কথা ক'বলৈ থাকিছিলেই নহয়, এইটো বৰ্তাৰ বাৰীৰ পৰা আনিলোঁ দেই, ৰঙালাও। পিছে আজি এইটো খোৱা নহয়, আজিতো ৰাখোঁ, পিছত খাব লাগিব। আজি ৰান্ধিম এয়া, এইখিনি চিনি পাইছেনে? এইখিনি হৈছে মধুসোলেং। এইখিনি অলপ টেঙা টেঙা লাগে, খাই ভাল লাগে দাইলত। এইখিনি ৰান্ধিম। আৰু এয়া মোৰ বাৰীৰ বকলি, মাত্ৰ 5 জোপাই, তাৰে প্ৰথম কুটা গ'ল। তাৰপিছত আকৌ একেজোপাতে 3-4 পাহকৈ ওলাইছে, কিছুমান সৰু। আজি 3 পাহ আনিছোঁ ৰাতিৰ সাজৰ কাৰণে। এইখিনি মই প্ৰথমতে কাটি মেলি লওঁ। তেন্তে চাই থাকিব ভিডিঅ'টো শেষলৈকে, এইখিনি মই ক'ত কেনেকৈ বনাওঁ। এতিয়া মই ভাতটো পাতিলোঁ ৰাইচ কুকাৰত, আৰু এয়া কণী আলু বইল কৰি লৈছোঁ, আৰু পাচলিখিনি কাটিবলৈ বহিছোঁ। প্ৰথমতে কাটি লওঁ।
গৰম হোৱাত তেল দিছোঁ আৰু তাতে বইল কৰি লোৱা কণীকেইটা ফ্ৰাই কৰি ল'ম। আৰু সেইখিনি তেলতে কেইটামান মেথি দিছোঁ আৰু চিম্পুলকৈ বনাই যাম, আপোনালোকে চাই যাব। দিলোঁ এইখিনি অকণমান জালুকৰ গুড়া দিছিলোঁ মই। পিঁয়াজখিনি অলপ ভাজ খোৱাত তাতে আদা নহৰু অলপ দি দিছোঁ খুন্দি লোৱা, আৰু দিছোঁ কেইটামান কণ বিলাহী। আপোনালোকে বৰ বিলাহী দিও খাব পাৰে, মোৰ ডাঙৰ বিলাহীখিনি শেষ হ'ল, এতিয়া কণ বিলাহী কেইটামান আছিলে তাকে দি দিছোঁ। এতিয়া ইয়াতে মই কাটি লোৱা ব্ৰকলিখিনি দি দিছোঁ আৰু বইল কৰি লোৱা আলুখিনি দি দিম আৰু দি অলপ সময় ভাজিম। আৰু এয়া চাওক এইখিনি ভাজি হৈ গ'ল, আৰু এতিয়া মই ইয়াত দিম পানী। আগতে অলপমান আদা নহৰু ৰাখি থৈছিলোঁ, সেইখিনি দি দিছোঁ। আৰু এতিয়া এইখিনি ভালকৈ এনেকৈ সিজিবলৈ দিয়াৰ পাছত যেতিয়া উতল আহিব তেতিয়া মই ফ্ৰাই কৰি লোৱা কণীকেইটা তাতে দি দিম। আৰু ইয়াতে দিম অকণমান গৰম মছলা দিলে খাবলৈ টেষ্টটো আৰু বেছি ভাল লাগে, মাত্ৰ অকণমান দিছোঁ। এইখিনি ঢাকি এনেদৰে ভালকৈ সিজিবলৈ দিম। এয়া
সিজা হৈয়ে গ'ল মই যিহেতু ভিডিঅ'টো কাট কৰি বনাইছোঁ এয়া চাওক কি ধুনীয়া কালাৰ আহিছে আৰু খাবলৈও খুব টেষ্টি হৈছিল এতিয়া আমাৰ তৰকাৰী ৰেডি আৰু এতিয়া ভাত বাঢ়োঁগৈ এয়া সময় যিহেতু হৈ গৈছে গতিকে সজোৱা পৰোৱা নাই যেনেকৈ খাবলৈ ভাত বাঢ়োঁ তেনেকৈ বাঢ়ি ল'লোঁ আৰু অকণমান আপোনালোককো দেখুৱাই দিলোঁ আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট বক্সত জনাবচোন আৰু যদি ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি মোক আগুৱাই যোৱাত সহায় কৰিব বুলি আশা কৰিলোঁ আৰু যদি আপোনালোক মোৰ চেনেলত নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ আহোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম ধন্যবাদ